ভিউয়ার্স ওয়েলকাম টু মাই ইউটিউব চ্যানেল পবিত্র ব্লগস আজি আপোনালোকক মই এটা রেসিপি দেখুৱাবলৈ ওলাইছো রেসিপিটো মানে গাহৰি মাংস রেসিপি আৰু এটো সম্পূৰ্ণ মোৰ নিজা ষ্টাইলৰে বনাইছো আৰু আপোনালোকে সব রেসিপিটো কেনেকৈ লাগে আৰু ঘৰত নিশ্চয় ট্রাই কৰি চাব এবাৰ আৰু এয়া আপোনালোকে দেখিবলৈ পাইছে গাহৰি মাংস তিনি পোৱামান আছে মই বইল কৰা নাই আগতিয়াকে ইয়াতে মানে হালধি আৰু নিমখ মিলাই পিনিকে অলপমান দেৰিলে থৈ দিছো আৰু এতিয়া বনাম লগতে আছে এয়া বিলাহী বিলাহী চাৰিটামান দিছোঁ ইয়াত এক্সট্ৰাকৈ পিঁয়াজ অলপ ৰাখিছোঁ আৰু এইপিনে কেঁচা জলকীয়া কেইটামান নহৰু কেইফুটামান আৰু পিঁয়াজ এইটো মানে ডাইৰেক্ট তেলত দিম ইটো অলপ পিছত দিম পিঁয়াজটো আৰু এইপিনে আপোনালোকে দেখিছে কাশ্মীৰ ৰেড চিলি আছে গৰম মছলা আছে চিকেন মছলা আছে আৰু মিট মছলা আছে এইকেইটা বস্তুৱে আজি মোৰ ৰেচিপিটো আৰম্ভ কৰিছোঁ আৰু প্ৰথমে আমি এয়া গেছ ষ্টভটো জ্বলাই লৈছোঁ জ্বলাই প্ৰথম কেৰাহীখন দি লৈছোঁ কেৰাহীখন অকণ গৰম হ'বলৈ দিম গৰম হ'বলৈ দিয়াৰ পিছতে আমি ইয়াত তেল দিম এয়া আপোনালোকে দেখিবলৈ পাইছে কেৰাহীটো গৰম হৈছে ইয়াতে অলপমান মিঠাতেল দিম বেছি নিদিওঁ কাৰণ গাহৰি মাংস বনাইছোঁ যিহেতুকে বেছি তেলৰ প্ৰয়োজন নাই অলপ তেল দিলেই হ'ব এয়া আপোনালোকে দেখা পাইছে তেলটো গৰম হৈছে আৰু আমি এতিয়া ইয়াত প্ৰথমেই দিম এয়া আপোনাৰ পিঁয়াজ নহৰু আৰু জলকীয়া আমি হেতাখন অলপমান লৰাই দিছোঁ অকণমান লৰাই দিছোঁ অকণমান ৰঙচুৱা হ'লে আমি ইয়াত গাহৰি মাংসটো দিওঁ এয়া আপোনালোকে এতিয়া দেখিবলৈ পাইছে পিঁয়াজটো অকণমান ৰং আহিছে আমি এতিয়া ইয়াতে গাহৰি মাংসটো দি দিম অকণমান এনেকৈ লৰাই দিছোঁ অকণমান দেৰি ভালদৰে এনেকৈ লৰাই লৰাই ভালদৰে মিক্স কৰাৰ পিছত আমি অকণমান ল' ফ্লেমত সিজাব লাগিব সিজিব লাগিব আৰু মানে মাংসটো আমি গা চাই কৰি জিৰাই দিব আৰু মানে কি হয় মাংসটো বইল কৰিলে হোৱাতো নাই কেনেকৈ মানে মই বইল কৰা নাই আৰু অলপ কৰি ল'ব দিব এয়া আমি ল' ফ্লেমত অলপ সময় সিজিবলৈ দিছিলোঁ ঢাকি পিনিকে এতিয়া আমি ঢাকনিখন উঠাই পিনিকে আকৌ এবাৰ লৰাই দিম এয়া দেখিছেনে কেনেকৈ হৈছে এতিয়া আমি আছে মছলাখিনি মিক্স কৰি আকৌ অলপ সময় ঢাকি ভালদৰে সিজিবলৈ দিম ইয়াত আমি এতিয়া যোনখিনি মছলা আছিলে সেই মছলাখিনি ভালকৈ মিলাই দিম অলপ দিগদাৰ হয় মানে এখনতে মোবাইল ধৰি এখনতে বনাবলৈ মাংসৰ কালাৰটো কেনেকুৱা হৈছে নিশ্চয় কমেণ্টত জনাব কিন্তু দেই বন্ধুসকল ৰংটো কেনেকুৱা হৈছে আৰু আমি ইয়াতে এতিয়া বিলাহীখিনি মিলাই দিম বিলাহীখিনি মিলাই আকৌ অলপমান সময় ল' ফ্লেমত সিজিবলৈ দিম এতিয়া অলপমান সময় ঢাকি ল' ফ্লেমত সিজিব লাগিব এয়া আপোনালোকে দেখিবলৈ পাইছে কেনেকুৱা হৈছে বিলাহীটো সিজিছে আৰু ইয়াৰ অকণমান মানে ৰসটো শুকাই গ'লে আমি পিঁয়াজখিনি ইয়াত এড কৰি দিম
তারপরে হি চলে নাই আমি টেস্ট কৰিছো কাছে আপোনালোকে পয়সা গে আৰু অলৰেডি আমি ইয়াতে এতিয়া পিয়াজ টো এড কৰি দিম তারপরে হি চলে নাই টেস্ট কৰিলে আমি মানে এয়া আমি ইয়াতে এতিয়া পিয়াজ টো এড কৰি দিছো পিয়াজ টো এড কৰি ভালদৰে আমি মিলাই লম আপোনাক দেখিবলৈ পাইছে আপুনি এতিয়া কেনেকুৱা হৈছে বস্তুটো এয়া এতিয়া মোৰ অৰ্ধাঙ্গিনী আপোনালোকে দেখিবলৈ পাইছে তেওঁ এতিয়া খাই পিনি জনাব টেষ্টটো কেনেকুৱা হৈছে আৰু সিজিলে নে নাই খাই চোৱা খাই পিনি টেষ্টটো কোৱা কালাৰটো কেনেকুৱা হৈছে বাৰু ড্ৰাই ফ্ৰাই থেংক ইউ আমাৰ আজিৰ ৰেচিপিটো বনাই হ'ল আপোনালোকেও ট্ৰাই কৰি চাব এবাৰ ট্ৰাই কৰি পিনি কে মোক জনাব কমেণ্টত খাই কেনেকুৱা লাগিছে আৰু লগতে মোৰ চেনেলটো লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু আজিৰ ভিডিঅ'টো ইমানতে সমাপ্তি কৰিছোঁ ধন্যবাদ